Friends, মই Jitu আপোনালোকৰ বাবে আজি Photoshop for আৰু এটা ভিডিও লৈ আহিছো যোনটো ভিডিওত আপোনালোকে জানিব পাৰিব PDF ফাইল এটা Photoshopত কি ধৰণে আপোনালোকে jpeg ফৰমেটলৈ ট্ৰান্সফাৰ কৰিব পাৰিব Photoshopৰ সহায়েৰে আৰু এটা jpeg ফৰমেটত থকা পিকচাৰ বা কিবা ডকুমেন্ট আপোনালোকে কি ধৰণে PDF ফৰমেটলৈ আপোনালোকে ট্ৰান্সফাৰ কৰিব পাৰিব এই Photoshopৰ আহক তেনেহলে আমি ডাইৰেক্ট কম্পিউটাৰ স্ক্ৰিনত যাওঁ ডাইৰেক্ট Photoshopত আমি কি ধৰণে কৰিব পাৰিম জানি লওঁ আহক আমি এতিয়া কম্পিউটাৰ স্ক্ৰিনত আহি গলো ইয়াতে আমি এটা PDF ফাইল লম অলৰেডি এটো PDF ফাইলত আছে এটা দেখিব পাইছে আপোনালোকে এটো PDFত আছে তো এই ফাইলটো আমি এতিয়া JPG লে কনভাৰ্ট কৰিম Photoshopৰ সহায়েৰে তো আমি ডাইৰেক্ট এনেকৈ Photoshopত ড্ৰেগ এণ্ড ড্ৰপ কৰি দিব লাগিব আৰু এটো যোনটো ৰিজলিউশনটো আছে আমি পুৰা 300ত থব লাগিব তেতিয়াহে আমাৰ যোনটো অৰিজিনাল সাইজ হয় ৰিজলিউশনৰ হেটো সাইজটো আমি পাম এনেকৈ লৈ অহা পাছত ড্ৰেগ এণ্ড ড্ৰপ কৰি দিয়াৰ পাছত আমি ইয়াত ওকে কৰি দিব লাগিব ওকে কৰি দিয়াৰ পাছত ইয়াতে ফাইলটো ওপেন হ'ব ফাইলটো এনেকৈ ওপেন হ'ব এটা দেখিছে অলপ ইয়াত খাই হোৱা নাই ইয়াৰ ব্যাকগ্ৰাউণ্ডটো কিন্তু PNG হৈ গ'ল সো আমি এতিয়া ইয়াতে ব্যাকগ্ৰাউণ্ডটো লগাই দিব লাগিব কন্ট্ৰল এ কৰি সিলেক্ট কৰি ল'ব তাৰ পাছত নতুন কৰি ক্ৰিয়েট নতুন লেয়াৰ এটা কৰি ল'ব তাৰ পাছত ইয়াতে create new fill adjustment solid color গুছি যাব solid color গুছি গৈ ইয়াত হোৱাইট কৰি দিব ব্যাকগ্ৰাউণ্ডটো তাৰ পাছত ইয়াতে কন্ট্ৰল আৰু শিফট ধৰি ওপেনিং ব্ৰেকেটত প্ৰেছ কৰি দিব তেতিয়া আপুনি দেখিব এটো ওপৰত গুছি আহিব এ দেখিছে অলপ ফটা নাই তে আমি এটো PDF ফৰমেটত আছিল এতিয়া আমি ইয়াক JPG ফৰমেটত ট্ৰান্সফাৰ কৰিবলৈ হলে আমি ইয়াক ফাইলত গৈ সেভত যাবগৈ সেভ এজত গৈ ইয়াতে যোনটো JPG ফৰমেট আছে এই JPG ফৰমেটত ক্লিক কৰি ইয়াতে সিলেক্ট কৰি দিব তাৰ পাছত সেভ কৰি দিব সেভ কৰি দিয়াৰ পাছত দেখিছে এটো এতিয়া ইয়াত JPG ফৰমেটত আছে এটো দেখিলে আপোনালোকে এনে ধৰণে এটা PDF ফৰমেটত থকা ফাইল Photoshopৰ সহায়েৰে আমি JPG ফৰমেটলৈ ট্ৰান্সফাৰ কৰিব পাৰো তো এতিয়া আমি এই যোনটো JPG ফৰমেট বনালো সেই ফৰমেটটো আমি কি ধৰণে Photoshopৰ সহায়েৰে PDF ফৰমেটলৈ নিব পাৰিম এই বিষয়ৰ ওপৰত তে আমি জানি লওঁ আহক তো এইটো দেখিছে আমাৰ JPG ফৰমেটটো আমি ডাইৰেক্ট ড্ৰেগ এণ্ড ড্ৰপ কৰি Photoshopত খুলি ললো খুলি লোৱাৰ পাছত same process ফাইলত যাব ফাইলত গৈ সেভ এজত ক্লিক কৰিব সেভ এজত ক্লিক কৰি দিয়াৰ পাছত ইয়াতে যোনটো Photoshop PDF Photoshop বুলি আছে তাতে ক্লিক কৰি ইয়াত এটো সেম নাম আছে সো এটো কাৰণে নামটো চেঞ্জ কৰি ইয়াক যদি সেভ কৰি দিও তো এটো দেখিছে আমাৰ আকৌ PDF ফৰমেটলৈ ট্ৰান্সফাৰ হৈ গ'ল এনেকৈ আমি যিকোনো এটা JPG ফৰমেটৰ ফাইল PDF লৈ নিব পাৰো আৰু PDF ফৰমেটৰ ফাইল আমি JPG লৈ নিব পাৰো তো এই কথাখিনি জানি কেনে পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভাল পালে তেনেহলে লাইক মৰাৰ লগতে নিজৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো নতুন কৰি আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব